GMC’ক আপুনি কমপ্লেইনটো কৰিলে কিন্তু GMC’ আপোনাক উত্তৰ দিব আমি কৰা নাই এইখিনি কাম PWD’য়ে কৰিছে PWD’ কৰ এটা PWD কৰাৰ লগে লগে তেওঁ ক'ব যে এইখিনি ঠিকাদাৰে কৰিছে ঠিকাদাৰক কৰ আৰু তেনেকে ঠিকাদাৰক যদি সোধে ক'ব মিস্ত্ৰী কৰিছে মিস্ত্ৰীক কৰক আৰু এনেকুৱা ধৰণৰ এই গোটেই পৰম্পৰাটো অন্ত কেতিয়াও নপৰে এই পৰম্পৰাটো অন্ত পেলাব লাগে আজিৰ সময়ত সক্ৰিয়ভাৱে গুৱাহাটী মহানগৰীৰ ৰাইজ ওলাই আহিছে কোনো ৰাজনৈতিক নেতা নাই নমস্কাৰ জয় অসম জয় হিন্দ মই অভয় ভূঞাৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ সময়ত পুনৰ প্ৰসংগ আনিব বিচাৰিছিলোঁ দীঘুলী পুখুৰীত যি 21টা গছ পুৰণি গছ ঐতিহাসিক গছ কৰ্তন কৰা যি সিদ্ধান্ত প্ৰত্যাহাৰ কৰিছে তাৰ কথা আলোচনা কৰিবলৈ আপোনাৰ মাজত আহিছোঁ গোটেইখিনি ঘটনা পুনৰ এবাৰ কথা নকওঁ বুলি ভাবিছিলোঁ কিন্তু আজি GMC অৰ্থাৎ গুৱাহাটী মিউনিচিপেল কৰ্পৰেশ্যনৰ এটা বিশেষ টুইট দেখি এই ভিডিঅ'টো বনোৱাৰ সিদ্ধান্ত ললোঁ GMC’ৰ এই বিশেষ টুইটটো যদি আপোনালোকে মন কৰে ইতিমধ্যে ট্ৰুথৰ ফালৰ পৰা এখন প্লেট ওলোৱা হৈছিল সেই কথা কালিৰ আছিল যেতিয়া এই গোটেই সিদ্ধান্তটো সন্মুখলৈ আহিছিল আৰু বৰ্তমান সময়লৈকে 20,000তকৈ অধিক এই টেম্পলেটটো শ্বেয়াৰ হৈছে ইনষ্টাগ্ৰামৰ যোগেদি কিন্তু তাৰপিছতে GMC’ৰ ফালৰ পৰা দেখা গ'ল এটা ক্লেৰিফিকেশ্যন দিলে তেওঁলোকে ক'লে যে এয়া প্ৰকৃততে ফেক নিউজ আৰু তাৰ কাৰণটো শুনি আপোনালোক আৰু আচৰিত হ'ব কাৰণ তাতে এটা বাক্য দিয়া হৈছে যে GMC’ে গছ কৰ্তন কৰিব আৰু তেওঁলোকে কোৱা মতে GMC’ে গছ কৰ্তন নকৰে এতিয়া দুটা কথা আছে যদি ইয়াক আমি টেকনিকেল টাৰ্মছত চাওঁ তে GMC’ে সঁচাই তেওঁলোকে গছ কৰ্তন নকৰে কিন্তু গছ কৰ্তন কৰিব ফৰেষ্ট ডিপাৰ্টমেণ্টে অৰ্থাৎ ভৰলুৰ কিনাৰতে যি অফিচ আছে সেই অফিচ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ অফিচ সেই অফিচৰ বিষয়া আহিহে এই গছ কৰ্তন কৰিব পাৰিব কালি যদি গুৱাহাটী মহানগৰীৰ যিকোনো অঞ্চলত হয়তো গছ বাগৰি পৰি থাকে সেই গছ বাগৰি পৰাৰ পৰা উঠাবলৈও GMC’ৰ দায়ী নহয় তাৰ বাবে দায়ী হ'ব বা দায়িত্ব ল'ব ফৰেষ্ট ডিপাৰ্টমেণ্টে অৰ্থাৎ যদি আমি এই গোটেইখিনি কথা বুজিবলৈ যাওঁ এই গোটেইবিলাক বস্তু এটা কালেক্টিভ একশ্যন সাধাৰণতে কিছুমান ঘটনাত আমি কওঁ যে চৰকাৰে খুব ডাঙৰ এটা পদক্ষেপ লৈছে চৰকাৰে যদিও পদক্ষেপ লৈছে তাক বিভিন্ন বিভাগো জড়িত হৈ আছে এতিয়া এই বিশেষ উৰণীয়া সেতুৰ যদি আমি কথা আলোচনা কৰোঁ এই গোটেই উৰণীয়া সেতুৰ প্ৰকল্পটো পাব্লিক ৱৰ্ক ডিপাৰ্টমেণ্ট অৰ্থাৎ PWD’য়ে চলাব কিন্তু ইয়াৰে মাজত যেতিয়া গছ কৰ্তন কৰা হ'ব এই গছ কৰ্তন কৰিবলৈ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ অনুমতি ল'ব লাগিব অৰ্থাৎ PWD ডিপাৰ্টমেণ্ট কোনো ধৰণে জড়িত হ'ব নোৱাৰে গছ কৰ্তন কৰা কিন্তু এই গোটেইখিনি ঘটনা কাৰ জুৰিছডিকশ্যনৰ আণ্ডাৰত হৈ আছে অৰ্থাৎ ইয়াতে চলাই থকা এডমিনিষ্ট্ৰেশ্যন বা মিউনিচিপালিটিটো কাৰ সেই মিউনিচিপালটো হৈছে গুৱাহাটী মিউনিচিপেল কৰ্পৰেশ্যন অৰ্থাৎ GMC’ৰ অধীনত এইখিনি ঘটনা সংঘটিত হৈ আছে এতিয়া ইমান টেকনিকেলি টাৰ্ম যদি আমি ব্যৱহাৰ কৰিব যাওঁ হয়তো আধা ৰাজনীতি যি কৰি আছে লোকসকল তেওঁলোকৰ স্পীচত তেওঁলোকে বহুকেইজন নেতাৰ নামেই ল'ব দৰকাৰ নহ'ব কাৰণ প্ৰকৃততে তেওঁলোকৰ মাৰ্গদৰ্শনেহে কামটো কৰিছে কাম প্ৰকৃততে বিষয়াসকলে কৰিছে মূল কথাৰ পৰা আঁতৰি নাযাওঁ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো আচলতে এইবোৰ কথা গুৰুত্ব সহকাৰে চাব লাগে কিয়নো যি সময়ত তেওঁ ঝাৰখণ্ড নিৰ্বাচনত ইমান স্বতঃস্ফূৰ্তভাৱে লাগি আছে তাৰে মাজত দীঘুলী পুখুৰীৰ এই প্ৰসংগ অহাতে আজি পুৱাৰ ভাগত নিজৰ টুইটাৰ যোগেদি তেওঁ মুকলি মনেৰে ক'লে মুকলি কণ্ঠৰে ক'লে যে PWD বা অসম চৰকাৰে চিন্তা কৰিছিল গছ কৰ্তন কৰি উৰণীয়া সেতু নিৰ্মাণ কৰা কিন্তু পাব্লিকৰ ৰিজেণ্টমেণ্ট দেখি পেলাই তেওঁ সিদ্ধান্ত ল'লে যে পাব্লিক ৱৰ্ক ডিপাৰ্টমেণ্টক তেওঁ ইনষ্ট্ৰাকশ্যন দিলে যে অল্টাৰনেটিভ কিবা মেথড ওলাব লাগে যে গছ কৰ্তন নকৰাকৈ উৰণীয়া সেতুৰ শেষ অংশ কেনেকৈ নিৰ্মাণ কৰিব পাৰে যি সময়ত অসমৰ মুখ্যমন্ত্ৰীয়ে এইখিনি কথা স্বীকাৰ কৰাত একো সংকোচ নেদেখালে তেনেকুৱা এটা সময়ত এই গোটেই কণ্ট্ৰভাৰ্চি চলি থকাৰ পিছত GMC’ে অদৰকাৰীভাৱে কেৱল এটা টেকনিকেল টাৰ্ম কাৰেক্ট কৰাৰ নামত ফেক নিউজ স্প্ৰেড কৰাৰ কথা কোৱাটো অলপমান অস্বাভাৱিক এতিয়া এই কথা আপুনি চৰকাৰী বিভাগত গ'লে দেখা পাবই সাধাৰণতে ইণ্টাৰ ডিপাৰ্টমেণ্টেল এনেকুৱা ধৰণৰ যুঁজবোৰত যে এইটো কাম মোৰ নহয় এইটো কাম অমুক ডিপাৰ্টমেণ্টৰ অৰ্থাৎ কালি যদি ৰাস্তাৰ মাজত এটা গাঁত থাকে সেই ৰাস্তাৰ গাঁতৰ কথা আপুনি কাক ক'ব আপুনি হয়তো আপোনাৰ মিউনিচিপালিটিক ক'ব GMC’ক আপুনি কমপ্লেইনটো কৰিলে কিন্তু GMC’ আপোনাক উত্তৰ দিব আমি কৰা নাই এইখিনি কাম PWD’য়ে কৰিছে PWD কৰ এতিয়া PWD কৰাৰ লগে লগে তেওঁ ক'ব যে এইখিনি ঠিকাদাৰে কৰিছে ঠিকাদাৰক কৰক আৰু তেনেকে ঠিকাদাৰক যদি সোধে ক'ব মিস্ত্ৰী কৰিছে মিস্ত্ৰীক কৰক আৰু এনেকুৱা ধৰণৰ এই গোটেই পৰম্পৰাটো অন্ত কেতিয়াও নপৰে এই পৰম্পৰাটো অন্ত পেলাব লাগে আজিৰ সময়ত সক্ৰিয়ভাৱে গুৱাহাটী মহানগৰীৰ ৰাইজ ওলাই আহিছে কোনো ৰাজনৈতিক নেতা নাই আৰু এইখিনি কথা অসমৰ মুখ্যমন্ত্ৰীয়েও গ্ৰহণ কৰিছে
যাৰ বাবে আজি পুৱাৰ ভাগত তেওঁ এই গোটেই সিদ্ধান্ত লোৱাৰ পিছত অসমৰ মুখ্য সচিবক ইনষ্ট্ৰাকশ্যন দিয়ে যে পি ডব্লিউ ডিৰ বিষয়াৰ লগত এখন মিটিং আয়োজন কৰি তেওঁলোকে এটা সপ্তাহৰ ভিতৰত এই অল্টাৰনেটিভ মেথড কি হ'ব অৰ্থাৎ এই নুনমাটিৰ পৰা ৰিজাৰ্ভ বেংকৰলৈকে বনিবলগীয়া উৰণীয়া সেতুৰ শেষ ভাগ কেনেকৈ নিৰ্মাণ কৰিব তাৰে প্ৰতিবেদন এক সপ্তাহৰ ভিতৰত তেওঁ দিব লাগে বুলি তেওঁ ইনষ্ট্ৰাকশ্যন দিল। যি সময়ত মুখ্যমন্ত্ৰীয়ে এনেকুৱা সিদ্ধান্ত ল'ব পাৰে হঠাৎ জি এম চি এইচত কি গাত খজুৱতি উঠিল আমি ধৰিব নোৱাৰিম। কিন্তু টেকনিকেল টাৰ্মত পুনৰ এবাৰ মই কৈছোঁ, জি এম চিৰ জুৰিষ্ডিকশ্যনৰ আণ্ডাৰত পৰে কাৰণে এইখিনি কথা কোৱা হৈছে। ইয়াৰে আগত যদি আপোনালোকে মনত কৰে, লক্ষ্মীনগৰৰ মিয়াজান নামৰ এখন ছাইনবোৰ্ড, এটা পথৰ নামকৰণ কৰা হৈছিল মিয়াজান। সেই মিয়াজানৰ এভিকশ্যনৰ সময়তো সেই জি এম চিৰ আণ্ডাৰতে পৰে। এতিয়া তাক আমি জি এম চিয়ে এভিক কৰা বুলি ক'লে ভুল কোৱা হ'ব নেকি? এনেকুৱা ধৰণৰ সৰু কথাত ফেক নিউজ কিয় দিলে নাজানো, হয়তো তেওঁলোকৰ নেৰেটিভ শ্বুট কৰা নাই। কিন্তু প্ৰকৃত বাস্তৱ সত্য এইটোৱে যে যি সময়ত অসমৰ মুখ্যমন্ত্ৰীয়ে সক্ৰিয়ভাৱে এইখিনি কথা এটা ছ'চিয়েল মিডিয়া পোষ্টত সকলোকে জনাই পাব্লিকৰ চেণ্টিমেণ্ট বুজি এই গোটেই ঘটনাৰ গুৰুত্ব বুজি পালে এটা দিনৰ ভিতৰতে ইমান ডাঙৰ সিদ্ধান্ত ল'ব পাৰে জি এম চিয়ে, কেৱল এই কথাটোৰ কাৰণে এনেকুৱা ধৰণৰ ফেক নিউজ বুলি গোটেই ঘটনাটোক কৈ দিয়াটো স্বাভাৱিক হয়নে? সেই কথা যুক্তি থকা কথা হয়নে? সেয়া আজিৰ সময়ত এক চিন্তাৰ বিষয়। অসমৰ মুখ্যমন্ত্ৰীয়ে চাব লাগে এই বিষয়াসকলে কি ধৰণৰ কাম কৰিছে। এই উৰণীয়া সেতু তেওঁলোকে নিৰ্মাণ কৰা নাই বুলি তেওঁলোকে ক্লেৰিফিকেশ্যনত কৈছে। প্ৰকৃততে তেওঁলোকে ক্লেৰিফিকেশ্যনত কৈছে যদিও অসমৰ সাধাৰণ জনতাও জানে যে তেওঁলোক কি কনষ্ট্ৰাকশ্যনটো কৰিব নোৱাৰে, এইটো পি ডব্লিউ ডিয়ে কৰে। কিন্তু আমি যেতিয়া চৰকাৰ বুলি কওঁ, আমি কালেক্টিভ এটা একশ্যনৰ কথাই ভাবোঁ। আমি নাভাবোঁ এয়া জি এম চিয়ে কৰিছে, এইটো পি ডব্লিউ ডিয়ে কৰিছে, এইটো চৰকাৰৰ কোনোবাই বিষয়াই কৰিছে। সেয়েহে শেষত মনত পৰিছে আজি যাদৱ পায়ং ডাঙৰীয়াৰ এটা বিশেষ কথা। তেওঁ পডকাষ্টৰ মজিয়াত এইখিনি কথা কৈ গৈছিল। শেষত এবাৰ তেওঁৰ কথা শুনক আৰু এই ভিডিঅ' আমি অন্ত পেলাইছোঁ। কমেণ্ট ছেকশ্যনত আপোনালোকে জনাব এই গোটেই ঘটনাটোৰ সংক্ৰান্তত কি ভাবে। এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। এতিয়াই দেখা পোৱা গৈছে গুৱাহাটী চহৰখনৰ একদম অৱস্থাই সলনি হৈ গৈছে। গছ কাটা হৈছে হয়তো, বা ফ্লাইঅভাৰ বনাবলৈ ৰাস্তা বহল কৰিবলৈ গছ কাটা হয়। কিন্তু যোনটো ছাষ্টেইনেবল ডেভেলপমেণ্ট হয়, সেই গছ গছনি বা সেই ফ্লাইঅভাৰ বনোৱা জেগাখিনিত সেইটো পালন নকৰে। চৰকাৰ গাত দুখ নাইতো, আমাৰ প্লেনিং অফিচাৰ বিলাকৰ গাত, কাৰণ থিয়ৰিকেল আছে, প্ৰেক্টিকেলটো নাই। গছবোৰ কটাৰ পিছত কি হ'ব, এতিয়ালৈকে গৰমত কিমান মানুহ মৰিছে সেইটো কথা চিন্তা কৰ। কিয় 10 বছৰ আগত চিন্তা নকৰিলে? এইবোৰ কটাৰ বিনিময়ত কি হয়? এটা কথাই মনত ৰখা দৰকাৰ, 100 বছৰীয়া এজোপা আঁহত গছে 5,500 কিলোগ্ৰাম অক্সিজেন দিয়ে। তেতিয়া কিমান শ শ বছৰ গছ কাটিলে, সেইটো কম দুৰ্ভাগ্য নাই?